গাইজ কি খবর আপনার আশা করছো সকলে ভালে আছে। আজির ভিডিওটি কেবল পিক বন্ধুর কারণে আজির ভিডিওটি বানাইছো। কেদিনমান আগতে মানে লক্ষীপুর ধেমাজি এনেকা কিবা কিবি বেলেগ বেলেগ গাঁওয়ার মানে মো ফোন করে আসলে, আর আমি 2022 সনত মই পিক বন্ধু হিসাবে মই রানীর ট্রেনিং করেছিল, আর তাতে মোটামুটি 35 জন মানে আসিল আমার ট্রেনিং করা। সেইটো এটা হোয়াটসঅ্যাপ গ্রুপ বনাইছিলে মাজতে, তারপর মানে এনেকে এক বছর সম্পূর্ণ হয়ে গেল যাকালি, আর তাতে মানে কি হল তার মাজতে দুই একজন সিলেকশন করে পেলায় আমার যাকালি শ্রেণীকোঠাত ট্রেনিংটি দিছিলে। আর তারপর মানে কি হল যিকেইজন মানে পুরনি 2022 সনত আমি যেটো ট্রেনিং করেছিল 35 জন মান, তারে সিলেকশন দুজন মান করেছে, আর পুরনি 2018-19 এনেকুৱা ট্রেনিং করেছিলে তেওঁলোককো মানে যোৱাকালি মাতিছিলে, মানে মিক্স আৰু পুৰণি নতুন এনেকে মিক্স মানে ট্ৰেনিংটো কৰাইছিলে। আমিও জনা নাছিলোঁ কি হ'ল ট্ৰেনিং। তাৰপিছত মানে কি হ'ল তাতে মানে টেবলেট দিয়া কথা কৈছে, আৰু আগতেও টেবলেট দিয়াই কথা কৈছিল, কিন্তু পিছত কি কৰিল সেইটো নেজানো। কিন্তু যোৱাকালিৰ কথাটো আৰু মানে ট্ৰেনিংটো এনেকুৱা ধৰণৰ যে ডাটাবিলাক ভৰাই থাকিব লাগে, মানে আমাৰ যিটো গোৱালপাৰা ডিষ্ট্ৰিক্ট, গোৱালপাৰা ডিষ্ট্ৰিক্টত কিমানটা গাহৰি আছে সেনেকৈ মানে হিচাপ কৰি পেলাই মানে ডাটাবিলাক ভৰাই দিব লাগিব। সেইটো কাৰণে এই টেবলেটটো দিয়া হৈছিল মানে। আৰু কিছুমানে ভাবি আছিল কি যিসকলে 35 জন যিহেতু কাম কৰিছিল পিক বন্ধু হিচাপে, তেওঁলোকে ভাবিছিল কি আমিও ইমান কষ্ট কৰিছিলোঁ, আমিও ইমান মানে এতিয়ালৈকে আমি ভেটেনাৰী কাম কৰিয়ে আছোঁ, আমাক কিয় মতা নাই, মানে সেনেকুৱা প্ৰশ্ন মোক সুধি আছিলে যোৱাকালিৰ পৰা। সেইটো কাৰণে মই আজি ভিডিঅ'টো বনালোঁ। সেইকলৈকে চালেহে মানে গম পাব কথাখিনি, মানে কি হ'ল বস্তুটো। আমিও গম পোৱা নাছিলোঁ যে এনেকুৱা এটা গ্ৰুপ বনাব বুলি। আৰু আচলতে এইটো ভেকচিনৰ কাৰণে নহয়, এইটো কেৱল গাহৰি কিমানটা আছে আৰু বয়স কিমান, ওজন কিমান, এইবিলাক মানে চব ডিটেইলছ তেওঁলোকক দিব লাগে। সেইটোৰ কাৰণে এই টেবলেটটো দিয়া হৈছে মানে। টেবলেটটো মানে পোৱা নাই বৰ্তমান, আমি মানে আমাৰ নিজৰ নিজৰ মোবাইলত মানে শিকি আছোঁ, যেতিয়া জনা হ'ম তেতিয়া মানে এই টেবলেটটো দি দিব। টেবলেটটো অহা সপ্তাহলৈকে দিব চাগে, আৰু এইটো কোনো আফচোচ কৰিবলগীয়া কথা নহয়। যিসকলে যোৱাকালি মাতা নাই আফচোচ কৰিবলগীয়া কথা নহয়, আৰু এইটো তেওঁলোকে চিলেকশ্যন কৰিছে আৰু এইটো ভেটেনাৰীত একজন, সেইটো ডিষ্ট্ৰিক্টত একজন, এনেকৈ মানে পুৰণি নতুন এনেকৈ চিলেকশ্যন কৰিছে আৰু। আৰু আগৰ যিকেইটা ল'ৰা আছে বা যিকেইটা ল'ৰা ছোৱালী আছে 35 জন, তেওঁলোকৰ কথাও মই মানে সুধিছিলোঁ তাতে, কৈছে কি পইচাবিলাক চবেই পাব, যিসকলৰ আধা সোমাইছে বা 6 মাহৰ পইচা সোমাইছে গোটেইকেইজনে পাব মানে পইচাটো। এনেকুৱা হৈ আছে, কিহৰ কাৰণে পইচাটো পোৱা নাই যোৱাকালি সুধিছিলোঁ ছাৰক মই, কৈছে কি মানে ৰিপৰ্টটো মেইন মানে ৰিপৰ্ট আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত পাইছে, আৰু কিছুমান ডিষ্ট্ৰিক্টত দুই একজনে ৰিপৰ্ট দিব পৰা নাই, সেইটোৰ কাৰণে মানে পইচাটো সোমাই দিয়া নাই। আৰু যদি চবেই ৰিপৰ্টবিলাক দিয়ে তেতিয়াহ'লে পইচাটো সোমাই দিব, ৰিপৰ্ট একজনে যদি নিদিয়ে আমি গোটেইগিলা ফাঁচি থাকোঁ, মানে একজন যদি নিদিয়ে মানে ৰিপৰ্ট তেতিয়াহ'লে কোনো পইচা নাপায়, গোটেইখিনি ৰিপৰ্ট দিব লাগিব তেতিয়াহে পইচাবিলাক সোমাব, ঠিক তেনেকুৱাকৈ কৈছে আৰু ছাৰে। আৰু কি ক'ম মানে এইটো আফচোচ কৰিবলগীয়া কথা নহয়, এইটো বেলেগ বিভাগত যিটো আমি যোৱাকালি ট্ৰেনিং কৰিলোঁ সেইটো মানে কেৱল ডাটাবিলাক ভৰাই দিব লাগে, মানে কি ক'ম কিমানটা গাহৰি আছে কি আছে এইবিলাকহে ভৰাই দিব লাগে, বাকী এইটো বেলেগ চেপ্টাৰ। আৰু এইটো যোৱাকালি 14 জনমান আছিলে, কিন্তু তাৰ মাজতে আমাৰ কেইজনমান নাহিলে, বৰ্তমান 7 জন আছে, 7 জনে আমি কামবিলাক কৰিব লাগিব আৰু। তো এইখিনিয়ে। চ' যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এটা দিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। এয়া চাওক মই এইপিনেদি আহিছোঁ, মানে আজি হালবাৰীদি আহিছোঁ, মানে আজি চাইকেলখন লৈ আহিছোঁ, ভাইটি মানে বেলেগত গৈছে দোকানৰ পৰা আহোঁতে, মানে ভাবিলোঁ এটা ভিডিঅ'কে বনাই দিওঁ, চবকে শ্বেয়াৰ কৰি দিওঁ। তো এইখিনি আৰু, বাই বাই।